ব্ৰহ্মপুত্ৰ সোৱণশিৰি খেৰকটীয়া আদি নদীৰ খহনীয়াত মাজুলী প্ৰত্যেক বছৰে সংকুচিত হৈ আহিছে আৰু এই সংকুচিত হৈ অহা মাজুলীৰ বাবে সুৰক্ষাৰ বাবে বিভিন্ন সময়ত আঁচনি আহিছে যদিও সেই আঁচনিসমূহ স্থায়ী হোৱা নাই আৰু এইবাবেই মাজুলী প্ৰত্যেক বছৰে দেখিবলৈ পোৱা যায় যে খহনীয়াত বিভিন্নজন বিভিন্ন ব্যক্তিয়ে নিজৰ কৃষিভূমি নিজৰ ঘৰখন হেৰুৱাই নিৰাপদ স্থানলৈ যাবলগীয়া হৈছে কিন্তু বৰ্তমান সময়ত মাজুলীৰ চাৰিঘৰীয়াৰ পৰা বান্দৰবাৰীলৈ প্ৰায় 500 মিটাৰ জোৰা এক অঞ্চলত গুৱাহাটী IIT-ৰ এটা দলে এক পৰীক্ষামূলক আঁচনি গ্ৰহণ কৰিছিল যি পৰীক্ষামূলক আঁচনিৰ পৰা সুফল লাভ কৰিছে ইয়াৰ স্থানীয় ৰাইজে আৰু এই স্থানত যি পৰীক্ষামূলক আঁচনি গ্ৰহণ কৰা হৈছিল এই স্থানত বৰ্তমান খহনীয়া হোৱা নাই যোৱাবাৰ যিহেতু যি বান আহিছিল যি বানৰ পাছত আচলতে বৰ্তমান সময়ত IIT-ৰ দলটোৱে পুনৰ এই স্থানত পৰীক্ষা কৰিবলৈ আহিছে আচলতে এই খহনীয়া আঁচনিটোৰ পৰা কিমান পৰিমাণে লাভ হৈছে আৰু IIT-ৰ এই বিশেষজ্ঞ দলৰ বিভিন্নজন ব্যক্তি মোৰ লগত বৰ্তমান উপস্থিত আছে মই ছাৰ প্ৰথমতে আপোনাৰ পৰিচয়টো জানিম আৰু এই আঁচনিটোৰ বিষয়ে জানিম মই ডক্টৰ অৰূপ কুমাৰ শৰ্মা IIT গুৱাহাটী চিভিল ইঞ্জিনিয়াৰিঙৰ ৱাটাৰ ৰিচোৰ্চ বিভাগৰ অধ্যাপক হয় ছাৰ এই যিটো পৰীক্ষামূলক প্ৰকল্প লোৱা হ'ল ইয়াত দেখিবলৈ পোৱা গৈছে যে এই পৰীক্ষামূলক প্ৰকল্পটোৰ পৰা যথেষ্ট সুফল পোৱা গৈছে আৰু ৰাইজেও কৈছে এইটো কথা কিন্তু বৰ্তমান সময়ত মাজুলীৰ বিভিন্ন প্ৰান্তত যি খহনীয়া চলি আছে এনেধৰণৰ প্ৰকল্পই আচলতে মাজুলীক সুৰক্ষা দিব পাৰিব বুলি আশা কৰিব পৰা যায় হয় সেইটো আশা কৰিব পৰা যায় কাৰণ আমি এইটো যোৱা বছৰ ৰূপায়ণ কৰিছিলোঁ আৰু যোৱা বছৰ খুব ডাঙৰ বানপানী আহিছিল সকলোৱে অলপ চিন্তা কৰিছিল আমি কৈছোঁ যে ভালেই হৈছে যিমানে ডাঙৰ আহে সিমানেই আমাৰ কাৰণে এই পৰীক্ষাটোৰ কাৰণে আমাৰ কাৰণে সুবিধা আমি চাম যে এইটো কিমান ছাকচেছফুল হৈছে আৰু আমি দেখিলোঁ যে যোৱাবাৰ বাৰিষা আহোঁতে দেখিলোঁ বাকী আগৰ ফালে বহুত খহনীয়া হৈছে কিন্তু এই অঞ্চলটো এনেকৈ ৰৈ গৈছে আৰু এতিয়াও আমি আহি দেখিছোঁ যিখিনি আমি আশা কৰিছিলোঁ আমি ধৰক ইয়াতে হৈছে কি এইটো বায়' ইঞ্জিনিয়াৰিং তাৰমানে ইঞ্জিনিয়াৰিং গুণটোও ইয়াৰ আছে যেনে আমি তলৰ ফালে এপ্ৰন দিছোঁ এইটো একেবাৰে শেষৰখিনি জিঅ' বেগ কিন্তু তাৰ ওপৰৰখিনি জুট বেগ আছে এই কি কয় কয়াৰ বেগ আছে আৰু তেনেকৈ তাৰ ওপৰলৈ কয়াৰ নেট আছে আৰু সেই কয়াৰ নেটবোৰ কিন্তু সদায়তো নাথাকে গতিকে তাৰ কাৰণে আমি গ্ৰাছবিলাক দিয়া হৈছে বিভিন্ন আৰু তাতো আমি 5 ধৰণৰ গ্ৰাছ আমি দি চাইছোঁ ভেটিভাৰ আছে আইপমিয়া তলত আছে কিছুমান আমাৰ আইপমিয়া নেপিয়াৰ আছে আৰু এনেকৈ লেমন গ্ৰাছ আছে যাৰ ইকনমিক ভেলু খুব বেছি গতিকে এইবিলাক ঘাঁহৰ ৰুট ছিষ্টেমবোৰ বেলেগ বেলেগ ধৰণৰ তাৰমানে এই তললৈ কিছুমানৰ বহুত তললৈ যায় কিছুমানৰ অলপ কম তললৈ যায় কোনটোৱে কেনেধৰণে কাম কৰে আৰু গজিব পাৰে নোৱাৰে ভালকৈ কাৰণ ইয়াতো আমাৰ বালি মাটি হয় আমি ইয়াতে বায়' ফাৰ্টিলাইজাৰো দিছোঁ এই গোটেইখিনি দিয়াৰ পিছত যদি ঘাঁহবোৰ ভালদৰে কোনটো ঘাঁহ আমাৰ গজাবলৈ সহজ হ'ব সেইটো চোৱাটো খুব দৰকাৰী সেইটো আমি আজি এতিয়া পৰীক্ষাৰ কাৰণে আহিছোঁ যে কোনটোৱে ভালধৰণে হৈছে আৰু য'ত অলপ অলপ কিছুমান গজা নাই সেইবিলাকো আকৌ ৰিপ্লেনিছ কৰা হৈছে সেইবিলাক তাৰোপৰি আমাৰ এই যে বেম্বো এনেকৈ আপোনালোকে দেখিছে এইটো ঠিক বেৰা নহয় বেম্বো একচুৱেলি তাতে কয়ৰ লগ কিছুমান আছে মানে দীঘল দীঘল লগৰ নিচিনা ফুটা আছে তাতে বাঁহবোৰ সুমুৱাই দিয়া হৈছে যাতে সেইবিলাক মুভ কৰিব নোৱাৰে সেইটো এটা কাম হৈছে সেইটো এটা টোটো প্ৰটেক্ট কৰিছে আৰু বেম্বো শাৰীবিলাকে বাঁহৰ যিবোৰ শাৰী সেইবিলাকে হৈছে কি যিটো ঢৌ আহে সেই ঢৌটো কাটি দিয়ে ৱেভ ব্ৰেকাৰ বুলি আমি ইঞ্জিনিয়াৰিঙৰ ভাষাত কওঁ গতিকে সেইটো ৱেভ ব্ৰেকাৰৰ কাম কৰিবৰ কাৰণে সেইটো দিয়া হৈছে গতিকে তেতিয়া আমাৰ ইয়াতে জোৰটো অলপ কম পৰে আৰু আৰু এটা কথা হ'ল যে আমি যিবোৰ তলত জিঅ' বেগ দিছোঁ বা আমি কয়াৰ বেগ দিছোঁ সেইবিলাক যেতিয়া নদীখনৰ তলফালে যেতিয়া খান্দিব খোজে তেতিয়া সেইবিলাক বহি যাব লাগে বহি গ'লে হয় কি সি আৰু খান্দিব নোৱাৰা কৰি দিয়ে সেইটো হৈছে নাই মানে লঞ্চিং হৈছে নাই ক'ত য'ত য'ত খহিব খুজিছে তাত লঞ্চিং হৈছে নাই আমি চালোঁ য'ত য'ত খহিব লৈছে তাত সুন্দৰকৈ সেইখিনি লঞ্চিং হৈছে দেখাত মানে সেইখিনি ফেইলৰ হোৱা যেন লাগে আচলতে লঞ্চিং হৈ সি মানে ব্লক কৰি দিছে আকৌ গতিকে আমি তাৰ কাৰণে কিছুমান ৰিপেয়াৰিঙো কৰিবলগীয়া হ'ব সেইটো তেনেকুৱা ধৰণৰ সকলোতে অলপমান আমি যদি ভালদৰে চাই লৈ কৰোঁ তেনেহ'লে এইটো প্ৰজেক্ট যেনেকৈ ছাকচেছফুল হৈছে আমি ভাবোঁ যে বেলেগ জেগাতো এইটো ছাকচেছফুল হ'ব আৰু ছাৰ এই আচলতে খহনীয়া প্ৰতিৰোধৰ লগতে এই আঁচনিটোৰ পৰা স্থানীয় লোকো লাভান্বিত হোৱাৰ এক পৰিকল্পনা কৰা হৈছে হয় আমি আপোনাক এতিয়া গছবোৰ গজি উঠা নাই আমি এই ঘাঁহখিনিৰ ঠিক ওপৰত বহু গছ আছে সেই গছবিলাক তাৰমানে আমাৰ বেল গছ বগৰী গছ আৰু চাচি গছ যিটো যিবিলাকৰ ভেলু আছে সেই গছবিলাক আমি লগাইছোঁ তাৰ দুটা কাৰণ এই গছবিলাক যেতিয়া ওখ হ'ব ডাঙৰ হ'ব আচলতে ব্ৰহ্মপুত্ৰখনত আমাৰ এটা বতাহেও খুব ইৰোচনৰ হেৰি কৰে যেনে যে পানী যেতিয়া ভৰি থাকে তেতিয়া খুব মুকলি থাকেতো সিফালৰ পৰা বতাহ আহিলে এইটো আপুনি দেখিছে এইফালে কাৰ্ভ হৈ আছে নদীখন বতাহটো আহিলে গোটেই সোঁতটো এইফালে ঠেলা মাৰে আৰু যদি আমাৰ এতিয়া যেতিয়া গছ গজিব তেতিয়া বতাহটো একদম মাটিৰ কাষেৰে যাব নোৱাৰে সেইটো ওপৰেৰে যায়গৈ ওপৰে গ'লে পানীৰ ওপৰত যিটো তাৰ ঠেলা হয় মানে উইণ্ডৰ যিটো এফেক্ট হয় সেই এফেক্টটো নোহোৱা হ'ব আৰু আমাৰ ব্ৰহ্মপুত্ৰত বহুতে হয়তো গম নাপায় কিন্তু উইণ্ডৰ এফেক্টৰ কাৰণে বহুত জেগাত আমাৰ এই খহনীয়াটো হয় মানে সাগৰত সেইটো হয়েই কিন্তু নদীটো যে এনেকুৱা হয় সেই বস্তুটো বহুতে গম নাপায় কিন্তু সেই বস্তাটো আমি কনচিডাৰ কৰি গছবোৰ ৰুইছোঁ আৰু এইবিলাকৰ পৰা হৈছে কি মানুহ লাভৱান হ'ব
এই লেমন গ্ৰাছৰো যথেষ্ট ভেল্যু আছে মই কৈছোঁ। ঠিক তেনেকৈ এইবিলাকত ফল মূল যেতিয়া লাগিব এখন ছচাইটি আচলতে কৰি দিব লাগে। আমাৰ উদ্দেশ্যটো আছিল যে এইখিনি ৰক্ষা কৰাৰ কাৰণে আৰু লোকেল মানুহৰ দ্বাৰা এখন ছচাইটি কৰি দিব লাগে। সেই ছচাইটিটোৱে এইখিনি মেইনটেনেঞ্চো কৰি থাকিব আৰু ইয়াৰ পৰা যিখিনি লাভ হ'ব সেই ছচাইটিটোৱে লৈ কি ধৰণে ব্যৱহাৰ কৰিব পাৰে সেই ধৰণে কৰিলে তেতিয়া এটা মানে আমাৰ ধৰক চিৰস্থায়ী ধৰণৰ আমাৰ এটা ব্যৱস্থা হ'ব। হয়, আৰু দেখিবলৈ পোৱা গৈছে মাজুলীৰ বিভিন্ন প্ৰান্তত আচলতে বৰ্তমান খৰালি কালতো খহনীয়া দেখা পোৱা যায়, যেনে ভকত চাপৰি হওক বা জেঙাইমুখ হওক বা মাজুলীৰ কৰ্তিপাৰ যি বহু অঞ্চল আছে সেইসমূহতো আচলতে এনেধৰণৰ প্ৰকল্পৰ দ্বাৰা এই খহনীয়াসমূহ ৰোধ কৰিব পৰা যাব আৰু এই বিষয়ত আচলতে কেনেবাকে পৰিকল্পনা কৰা হৈছে নেকি? হয়, একচুৱেলি আমি যেতিয়া এইটো ডিজাইন কৰিছোঁ তেতিয়াই সেই কথাটো ধৰিছোঁ, খহনীয়া যে অকল বানপানীৰ সময়ত হয় সেইটো নহয়। খহনীয়া নদীটো যে বানপানী হৈ যোৱাৰ পিছত যেতিয়া ফটকে পানীটো তললৈ নামি যায় তেতিয়া আমাৰ ভিতৰত বানপানীৰ পানীটো ভিতৰলৈ সোমাই গৈছে বা ইয়াতে আমাৰ বহুত বিল চিলো আছে সিফালে, সেইবিলাকৰ পৰা পানী মাটিৰ তলে তলে আহি থাকে, চিপেজ বুলি আমি যিটো কওঁ, আৰু সেই পানীখিনি যেতিয়া ওলাই যায় তেতিয়া সি লগতে তলৰ মাটিখিনি মানে পাৰৰ মাটিখিনি খান্দি লৈ যায়, গড়াৰ মাটিখিনি, সেইটো খান্দি যোৱাৰ লগত হয় কি তলখিনি খালী হৈ পৰে আকৌ ওপৰৰ পৰা খহি পৰে। সেইকাৰণে আপুনি দেখিব যে বানপানী নামি যোৱাৰ পিছত খহনীয়াটো আৰু বহুত জেগাত হয়। আমি সেইটো কৰিছোঁ কি এতিয়া এটা যে কয় আমাৰ এইটো যে কয় নেট পাৰা আছে বা গ্ৰাছবোৰ দিছোঁ এইবিলাকৰ কাৰণে কয় বেগো দিয়া হৈছে, পানীটো যেতিয়া তলে তলে আহি থকা পানীটো ইয়াতো ওলাই গৈছে নদীলৈ, সেইটো ফিল্টাৰ হৈ ওলাই গৈছে, গতিকে সেইটোৱে লগত মাটি লৈ যাব পৰা নাই আৰু যিহেতুকে মাটি লৈ যাব পৰা নাই পানীটো নিৰাপদভাৱে ওলাই গৈছে গতিকে আমাৰ সেই খহনীয়াটো ৰোধ হৈছে। এতিয়া এইকাৰণে আমি দুই ধৰণৰ খহনীয়া, এটা যে পানীৰ পোনপটীয়া যিটো সোঁতৰ কাৰণে হয় সেইটো আৰু আনটো হৈছে যিটো মাটিৰ তলেৰে ওলাই যোৱা পানী মানে চিপেজ, সেইটোৰ কাৰণে যিটো এই দুই ধৰণৰ খহনীয়া ৰোধ কৰাৰ কাৰণে এই বস্তুটো পৰিকল্পনাটো কৰা হৈছিল আৰু সেইধৰণে সি কাম কৰিছিল।